Hey guys, welcome back to my YouTube channel. Kikhama apalogor. Aakor hokole bhale ase. Aji amar fourth video to shoot korbole ulaisu. Aji amar bikhoy to hoise feeding. Aro logote moi kichuman logot medication thake mane kichuman drop jodi dibo laga thake heburo upor to koi dim. Aro jene mane deworming er kotha kom, pelo drop khoa kotha kom. Aro poil tu dangor korute sidein aro 15 dinot jitu ami iron dibo lage aro b complex dibo lage etu upor to kotha parim. So without wasting any time, let's start the video. So, আমি প্রথমতে দানার কথা পাতা আগতে আইরন ইনজেকশন আর বি কমপ্লেক্সৰ কথা পাতিলো আর ডিওয়ার্মিংৰ কথা পাতিলো মই ইনফৰমেচন খিনি স্ক্রিনত দেখাই আছো ইতিয়া ডিওয়ার্মিংৰ বিষয়ত আমি এলবোমাৰ বুলি এটা ডিওয়ার্মিং কৰিবলৈ ইউজ কৰো এলবেনডাজল কম্পোজিচন থাকার তো আপুনি বজাৰত যিকোনো পাব কিন্তু এলবেনডাজল কম্পোজিচনৰ লব লাগে আমি বৰ্তমান এলবোমাৰ দিও আৰু বডি ওয়েট হিচাপে আমি ডিওয়ার্মিংটো কৰাও 15 দিনত আমি প্ৰথম ডিওয়ার্মিংটো কৰাই দিও বাকি গুটেখিনি ডিটেইলছ ইতিয়া স্ক্রিনত আহি আছে ওয়েটৰ হিচাপে কিমান দিব লাগে আৰু 100 কেজিৰ হোৱাৰ পিছত মানে প্ৰথমতে আপুনি 1 এমএল কে দিব মুখত সিৰিঞ্জ দি লৈ পেলে হৰু পোৱালি খুৱাই দিব 15 দিনীয়া পোৱালিক তাৰ পিছৰখিনি মানে যেতিয়া লাহে লাহে ডাঙৰ হৈ আহিব তেতিয়া দানাৰ লগত মিলাই দিয়া যায় কাৰণ আপুনি এটা 30 কেজি ওজনৰ গাহৰিক মুখ মেলি খুৱাব নোৱাৰে সো যেতিয়া লৈ পাৰে তেতিয়া আমি এনেকে এটা বডি ওয়েট হিচাপে এই যিখিনি ইনফৰমেচন মই স্ক্রিনত দেখাই আছো এতিয়া এই বডি ওয়েটৰ হিচাপে আমি লিকুইডটো লৈ পেলে মুখন মেলি খুৱাই দিও ডিওয়ার্মিং কৰাও তেনেকে প্ৰথমতে এক মাহত কৰালো পিছত আপুনি এটা ইন্টাৰভেলৰ মুৰত দেৰমা দুমা এনেকে এটা আজি কৰালে কৰা এক মাহ পিছত আকৌ কৰাই দিলে এনেকে এটা ইন্টাৰভেলত ডিওয়ার্মিংটো কৰাই থাকিব লাগে ডিওয়ার্মিংটো অতি দৰকাৰী পেলু থাকিলে গাহৰি গ্ৰোথটো ভালকৈ নহ'ব যিকোনো বস্তুৱে গ্ৰোথ নহয় খাব লব মন নকৰে সো পেলুটো একদম থাকিব নালাগে সো ডিওয়ার্মিংটো বহুত ইম্পৰ্টেণ্ট হয় এই ফাৰ্মিং কৰোঁতে সো হেনেকে এই বডি ওয়েট হিচাপে কণ্টিনিউ কৰিব আৰু যেতিয়া 100 কেজি প্লাছ হৈ যাব তেতিয়া এটা অনুমানিক এটা হিচাপত দানাৰ লগত মিলাই অলপ দানাৰ লগত সেই বস্তুটো মিলাই মিলাই মানে ঔষধটো মিলাই মিলাই অলপ অলপ দানাৰ লগত দি দিব যাতে ডিওয়ার্মিং কৰা কামটো হৈ যায় আৰু দানাখিনি এনেকুৱাকৈ নকৰিব যে দানা বহুত বেছি দিছে দানা বহুত বেছি দিলে দৰৱটো মানে তাতে মিক্স হৈ অলপ দানা এৰি দিলে ভালকৈ দৰৱটো নাযাবও পাৰে সো অলপমান দানা ল'ব লৈ তাতে ঔষধটো দি দিলে যিমান এম এল আপোনাৰ গাহৰিটো অনুমানিক লাগিব ওয়েট হিচাপে সৰুকেইদিনত ওজন কৰি চালে গাহৰিটোক আৰু যেতিয়া ওজন কৰাৰ বাহিৰত হ'ব তেতিয়া এটা অনুমানিক ওয়েট কৰিব গম পাব যে কিমান হৈ আছে ওয়েটটো সেই হিচাপে ডিওয়ার্মিংটো কৰাব সো পইণ্ট টু বি নোটেড এলবোমাৰ ইউজ কৰা যায় এলবেনডাজল কম্পোজিচন থকাৰ এইটো হ'ল ডিওয়ার্মিংৰ কথা ইয়াৰ পিছতে আহিলে বি কমপ্লেক্স আৰু আইৰনৰ কথা আহিলে যেনেকুৱা আমি যেতিয়া এনেকৈ বন্ধ পদ্ধতিত আমি যেতিয়া ফাৰ্মিং কৰোঁ তেতিয়া আইৰনটো মানে গাহৰি পোৱালিত যেতিয়া জন্ম হয় তেতিয়া আইৰনৰ ডেফিচিয়েন্সি হোৱা দেখা যায় সো যদি গাহৰিটো যদি বাহিৰত এনেকৈ ৱাইল্ডত ঘূৰি থাকে তেতিয়াহ'লে সিহঁতে মাটি চাটি খান্দি পেলাই এই বাহিৰৰ পৰাই মানে নেচাৰেলি আইৰন ল'ব পাৰে কিন্তু যেতিয়া এনেকৈ বন্ধ কৰিলোঁ তেতিয়া আইৰন ডেফিচিয়েন্সি হোৱা দেখা যায় সো গাহৰি পোৱালিত যেতিয়া চাৰিদিন হ'ব বয়সত চাৰিদিনত আমি আইৰন ইনজেকশ্যন এটা মৰা যায় আইৰন ইনজেকশ্যনটো মই ফেৰিটাছ মই দেখাই দিম স্ক্ৰীণত ফেৰিটাছ বা ইনফেৰন আমি বৰ্তমান ফেৰিটাছ মাৰি আছোঁ ইনফেৰন আৰু ফেৰিটাছৰ ভিতৰত যিকোনো এটা মাৰিব লাগে সো 0.5 এম এল কে পাৰ পিগলেট যদি পইলটো অলপ সৰু হয় তেতিয়া 0.5 এম এল আৰু নহ'লে 1 এম এল কে ইণ্টাৰমাস্কুলাৰ দিয়া যায় এইটো কৰিলে মানে চাৰিদিনৰ দিনাখন এইটো দি দিলে তাৰ পাঁচদিনৰ দিনাখন আকৌ ট্ৰাইভিভেট বুলি বি কমপ্লেক্সৰ যিকোনো ইনজেকশ্যন পাব ট্ৰাইভিভেট আমি ইউজ কৰোঁ আৰু বি কমপ্লেক্সৰ বেলেগ ইনজেকশ্যন থাকিব আছে বজাৰত আপোনাৰ যিটো সুবিধা হয় সেইটো দিব ট্ৰাইভিভেটৰ মই দেখাই দিম দুইটা ইনজেকশ্যন স্ক্ৰীণত দেখাই আছোঁ এতিয়া আৰু ক'ৰবাত মানে 100 টকামানত এটা ফেৰিটাছৰ ইনজেকশ্যন পাই যাব মই প্ৰাইচটো মেনশ্যন কৰি দিম সো ট্ৰাইভিভেট আৰু বি কমপ্লেক্স আৰু আইৰণ মানে চাৰিদিনৰ দিনাখন আইৰণ আৰু পাঁচ নম্বৰ দিনাখন বি কমপ্লেক্স দিলে আকৌ 14 দিনৰ দিনাখন আইৰণ ইনজেকশ্যনটো ৰিপিট কৰিব লাগিব আৰু 15 দিনৰ দিনাখন বি কমপ্লেক্স ৰিপিট কৰিব লাগিব সো ইনজেকশ্যনকেইটা হৈ গ'ল ফেৰিটাছ বা ইনফেৰন ফৰ আইৰণ আৰু বি কমপ্লেক্সৰ কাৰণে আমি ট্ৰাইভিভেট ইউজ কৰোঁ আপোনালোকে যি বজাৰত পায় সেইটো ভাল ভেটেনেৰি বা যোন সুধি ল'লে গম পাব বি কমপ্লেক্সৰ ইনজেকশ্যন লাগে বুলি ক'লে সো এই দুটা বস্তু মৰা যায় বি ভিটামিন মানে বি কমপ্লেক্স ইনজেকশ্যনটো মানে ভিটামিনৰ ইয়াৰ কাৰণে ডেফিচিয়েঞ্চি নহ'বলৈ আৰু আইৰণটোতো মই কৈ দিলোঁ সো এইখিনি নোট কৰিব দিনকেইটা 4 দিন, 5 দিন, 14 দিন, 15 দিন এইকেইটা দিনত মৰা যায় মোৰ এটা পুৰণা ভিডিঅ' আছে মই আই বাটনটো লগাই দি আছোঁ এতিয়া সেই ভিডিঅ'টোত মই দেখাই দিছিলোঁ ইনজেকশ্যনটো কেনেকৈ মাৰি আছোঁ সেইটো চাই ল'ব আৰু অলপ জানিবলৈ বিষয়ত সো আজি এইখিনি আছিলে এতিয়া আমি দানাৰ ওপৰত কথা পাতিম অলপ ডিটেইলকৈ মোৰ এটা আগৰ ভিডিঅ' অলৰেডি আছে ফিডিঙৰ ওপৰত সেইটোতো মই বহুতখিনি কথা কৈছিলোঁ তথাপি আজি এই পিগ ফাৰ্মিং কোৰ্চটোৰ লগত আকৌ এবাৰ ভিডিঅ'টো আকৌ বনাই দিম বুলি ভাবিছোঁ সেইটো আই বাটনত আহি আছে ইয়াতে চেক আউট কৰিব পাৰে এতিয়া কথা পাতিম দানাৰ ওপৰত আৰু অলপ ডিটেইলকৈ যাওঁ কমাৰ্চিয়েল পিগ ফাৰ্মিঙত আমাৰ দানা মানে দানা উপলব্ধ আছে বজাৰত বেলেগ বেলেগ ধৰণৰ কোম্পানীৰ বেলেগ বেলেগ দানা আছে কিন্তু বেছিকেলি মানে চাৰিটামান টাইপৰ দানা থাকে
একদম পোয়ালির পৰা যদি একদম জন্ম হৰু পোয়ালিৰ পৰা স্টার্ট কৰি একদম ডাঙৰ মানে এডাল গাহৰিলে যদি যাও তেতিয়া প্ৰথমতে আহে ক্রিপ ফিট স্ক্রিনত আহি আছে ক্রিপ ফিট বুলি আৰু সেকেন্ড আহে আপোনাৰ স্টার্টার থার্ড আহে গ্রোয়ার আৰু দেন আহে ফিনিশার নাম গিতা অলপ বুজাই দিছে ক্রিপ ফিটটো একদম হৰু দানা এটা হয় পাউডাৰৰ নিচিনা হয় যেটো আমি একদম হৰু পোয়ালি স্টার্ট কৰা যায় মানে একদম যেতিয়া মানে গাহৰি জাস্ট প্ৰথম আৰম্ভ কৰে দানা খোৱা দেন স্টার্টার নামটো বুজি পাইছে হৰু হৰু পেলেট আহে হৰু হৰু গুটিৰ নিচিনা দেখাই দিম মই দানাটো এই সৰু সৰু ধৰণৰ চাইজত গুটিবোৰ আহে যিটো মানে খাবলৈ সুবিধা হয় সিহঁতৰ দাঁতবোৰ যিহেতু মুখ মানে সৰু হৈ থাকে প্ৰথম প্ৰথম দানা খাব ষ্টাৰ্ট কৰে চ' গুটিবোৰ সৰু থাকে আৰু প্ৰটিন পাৰ্চেণ্টেজো ষ্টাৰ্টাৰত চবতকৈ বেছি থাকে কাৰণ গ্ৰ'থটো পটাপট ল'ব লাগে দেন আহিলে গ্ৰ'ৱাৰ মানে গাহৰিটো অলপ ডাঙৰ হ'ব হ'লে গ্ৰ'ৱাৰ ষ্টেজত আহে আহিলে সেই ষ্টাৰ্টাৰৰ পৰা আমি গ্ৰ'ৱাৰলৈ শ্বিফ্ট কৰোঁ আৰু তাৰপিছত আমি ফিনিচাৰত আহোঁ ফিনিচাৰটো একদম ফিনিচাৰ দানা মানে নামটোৱে বুজাইছে ফাইনেল ষ্টেজৰ দানা হয় এইটো দি মানে গোটেই লাইফ টাইমটো গাহৰিটোৱে ফিনিচাৰ খায় আৰু বিক্ৰী কৰা বা খাহীৰ কাৰণেই হওক বা যিহৰ কাৰণে হওক মানে ওলাই যায় তাৰপিছত ফুল বডি গ্ৰ'থ হোৱাৰ পিছত চ' ক্ৰিপ ফিটটো আমি কেতিয়া ষ্টাৰ্ট কৰোঁ ক্ৰিপ ফিটটো আমি সৰু পোৱালি যেতিয়া 15 দিনমান হ'ব যেতিয়া গাহৰি মানে মাকৰ দানা মাকৰ গাখীৰ খাই আছে তেতিয়া ক্ৰিপ ফিটটো আপুনি অলপ অলপ ষ্টাৰ্ট কৰিব পাৰে অলপ বুলি কওঁতে আপুনি জাষ্ট মানে মিনিমাম 10টা পোৱালি আছে আপুনি মানে চে 100 গ্ৰামছকৈ যদি 100 গ্ৰামকৈ এটা পোৱালিৰ ভাগত পৰাকৈ দিনটোৰ ভিতৰত 100 গ্ৰাম অলপমান আপুনি ছটিয়াই দিলে মানে ইমান হিচাপ কৰাৰ দৰকাৰ নাই এইটো কিন্তু মানে জাষ্ট যাতে মানে খাবলৈ অলপমান সিহঁতৰ এটা মানে ষ্টাৰ্টিং এটা হয় ৰুচি বুলি যদি কওঁ মানে অলপ হেবিটটো বনাবলৈ ক্ৰিপ ফিটেদি ষ্টাৰ্ট কৰা যায় 15 দিনৰ পৰা 15 দিনৰ পৰা ষ্টাৰ্ট কৰিলে প্ৰথম দিনাখন অলপমান দানা দিলে তলত এনেকৈ ছটিয়াই দিলে চাফা কৰি জেগাটো গোটেইকেইটাই খাব পৰাকৈ দীঘলীয়াকৈ দিব লাগে দানাটো যাতে চবফালৰ পৰাই পোৱালিবোৰে খাব পায় 12টা 13টা পোৱালি আছে যদি এক জেগাত দিলে কম্পিটিশ্যন হ'ব চ' অলপ দীঘলীয়াকৈ প্ৰথম প্ৰথম অলপ অলপ দানা দিব সেই দিনটোত 100 গ্ৰাম এটা পোৱালিয়ে পোৱাকৈ দিলে আপুনি তো এনেকৈ এটা ওজন কৰি এটা হিচাপ কৰি দিব তাৰপিছত ষ্টাৰ্টাৰ মানে ক্ৰিপ ফিটৰ পিছত আহিলে ষ্টাৰ্টাৰটো 25 দিনলৈ আপুনি এয়া কৰিলে ক্ৰিপ ফিটটো খোৱালে ক্ৰিপ ফিটটো একদম পাউডাৰৰ নিচিনা বুলি মই কৈছিলোঁ তাৰপিছত আহিলে ষ্টাৰ্টাৰ সৰু সৰু গুটিটো সেইটো দি আপুনি 25 ডেইজ 25 দিনৰ বয়সৰ পোৱালিক আৰম্ভণি কৰিব অলপ অলপকৈ দিব মানে ছেইম যেনেকৈ 100 গ্ৰাম দি আছে 100 গ্ৰামৰ পৰা মেক্সিমাম 200 গ্ৰামমান হ'ব দিনটোৰ ভিতৰত এটা পোৱালিয়ে 200 গ্ৰামমান খাব এপ্ৰক্সিমেটলি মই কৈছোঁ ইমানমানৰ ওচৰা ওচৰি দিওঁতে বুজি পাব প্ৰিচাইজ মানে কাৰেক্ট কিছুমান হিচাপবোৰ মই দেখাই আছোঁ স্ক্ৰীণত এতিয়া মানে এপ্ৰক্সিমেট এনেকুৱা ধৰণৰকৈ দিব লাগে কিন্তু যদি মই মুখেদি ক'ব লাগে তেতিয়া মই ক'ম এনেকৈ যে আপুনি ষ্টাৰ্টাৰটো 25 দিনীয়া পোৱালিক আৰম্ভ কৰিব পাৰে অলপ অলপকৈ মানে দিনটোৰ ভিতৰতে পোৱালিটোৱে অকল 200 গ্ৰামহে মেক্সিমাম মেক্স টু মেক্স 200 গ্ৰামমান দানা খাব লাহে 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 25 দিন 26 28 এনেকৈ বাঢ়ি বাঢ়ি 1 মাহ হৈ গ'ল কণ্টিনিউ থাকিব দানাটো ষ্টাৰ্টাৰটো আৰু যিমান গ্ৰ'থ হ'ব মানে দিনক দিনে পোৱালিটো ডাঙৰ হৈ যাব পোৱালিবোৰ আৰু সিহঁতৰ সেই হিচাপে দানাটো মানে এমাউণ্টটো 100 গ্ৰাম 50 গ্ৰাম এনেকৈ বাঢ়ি বাঢ়ি 0.5 কেজিমান দানালৈ হ'বগৈ মানে 2 মাহৰ পোৱালিটো 0.5 কেজিমান দানা দিনটোত খাব এটা পোৱালিয়ে মেনশ্যন এইটো বস্তু মানে নোট কৰিব এটা পোৱালিয়ে 0.5 কেজিমান দানাহে খাব 2 মাহমান বয়সলৈ তাৰপিছত লাহে লাহে এমাউণ্টটো বাঢ়ি বাঢ়ি এইটো 1 কেজি 1200 গ্ৰাম 3 মাহমান পোৱালি এনেকৈ কণ্টিনিউ বাঢ়িব আৰু তাৰপিছত যেতিয়া 15 কেজিমান হৈ যাব পোৱালিটো 10 কেজি+ হৈ যাব গাহৰি পোৱালিটো আপোনাৰ ওজন কৰিলে বুজি পাব যিহেতু পেলুৰ দৰৱবোৰ দিব লাগিব তেতিয়া আপুনি আৰু এটা কথা মই মিছ কৰিছিলোঁ পেলুৰ দৰৱটো খালী পেটত দিব পাৰিলে ভাল খালী পেটত দিয়া যায় এইটো বস্তু মই আকৌ ৰিপিট কৰিলোঁ তাৰপিছত যেতিয়া 15 কেজি বডি ৱেইট হৈ যাব 10 কেজি+ হৈ যাব তেতিয়া আপুনি দানাটো গ্ৰ'ৱাৰলৈ শ্বিফ্ট কৰিব দানাৰ এমাউণ্টটো তেনেকৈয়ে থাকিব হঠাৎ বাঢ়ি নাযায় বহুত বেছি যদি আজি 1 কেজি দানা যদি আপুনি দি আছে দিনটোৰ ভিতৰত পোৱালিটো তেতিয়াহ'লে মানে যিটো 3 মাহমান হৈ গৈছে পোৱালিৰ বয়স তেতিয়াহ'লে অলপমান আৰু 1100 গ্ৰাম 1200 গ্ৰাম এনেকৈ বাঢ়িব দানাৰ এমাউণ্টটো বাঢ়ি বাঢ়ি গ্ৰ'ৱাৰ চলিব তাৰপিছত আৰু গ্ৰ'ৱাৰটো 30 কেজি বডি ৱেইট গাহৰি পোৱালিটো যেতিয়ালৈ 30 কেজি নহয় তেতিয়ালৈ চলিব আৰু তাৰপিছত যেতিয়া 30 কেজি হৈ যাব তেতিয়া ফিনিচাৰ আৰম্ভণি হ'ব ফিনিচাৰ দানাটো আৰম্ভণি হ'ব আৰু ফিনিচাৰ দানাটো তেনেকৈ মানে এটা এডাল গাহৰিলে মানে যেতিয়া পূৰা ডাঙৰ হৈ যাব তেতিয়ালৈ ফিনিচাৰ চলিব কণ্টিনিউ আৰু এটা ডাঙৰ এডাল গাহৰিয়ে মানে 30 কেজি+ গাহৰি এটাই মানে আপুনি সেই দানাটো যেনেকৈ কণ্টিনিউ কৰি আহিছে কৰি কৰি মানে 2 কেজি দানা খাব মেক্স টু মেক্স এটা ডাঙৰ গাহৰিয়ে মানে এডাল বোৰ হওক বা এডাল গাহৰি মানে মাইকী গাহৰি হওক চৌ হওক গিল্ট হওক মানে সিমানখিনিয়ে খাব চ' বহুত বহুত দানা দিব নালাগে এটা হিচাপত দিব লাগে আৰু ফৰ এন এডাল্ট মানে পিগ আপুনি 2 কেজি দানা দিব আৰু তাৰ উপৰি প্ৰেগনেণ্টৰ কাৰণে অলপ বেলেগ হৈ যায় আৰু বোৰ যদি আপুনি বহুত ইউজ কৰে তাক কণ্টিনিউ তাৰো আপুনি 2.5 কেজি 3 কেজিলৈ ৱেইট দানাটো বাঢ়িব পাৰে দিনটোত এইটো মই একদম কমাৰ্চিয়েল ফিডৰ কথা কৈছোঁ ইয়াৰ পিছত আপুনি লগত আৰু বেলেগ বেলেগ দানা দিলে এইটো হিচাপটো অলপ বদলি হ'ব এইটোৰ ওপৰতো কথা পাতিম চ' আকৌ এবাৰ যদি ৰিপিট কৰি দিওঁ ক্ৰিপ ফিট ষ্টাৰ্টাৰ গ্ৰ'ৱাৰ ফিনিচাৰ এনেকৈ কণ্টিনিউ হয় এইকেইটা বস্তু ক্ৰিপ ফিট ষ্টাৰ্টাৰ গ্ৰ'ৱাৰ ফিনিচাৰ
আৰু ষ্টাৰ্টিঙত অলপমান দানা দিলে 100 গ্ৰাম মান দিলে তাৰ লাহে লাহে দানাটো বাঢ়ি এমাউণ্টটো বাঢ়ি বাঢ়ি হেতু আধা কেজিলে শিফট হ'ল আপুনি 30 দিন বয়সত আপুনি শিফট কৰিলে গ্ৰোৱাৰ ষ্টাৰ্টাৰ দিলে ষ্টাৰ্টাৰৰ পিছত আপুনি গ্ৰোৱাৰলৈ গুচি গ'ল 15 কেজিমান বডি ৱেট যেতিয়া হ'ব পোৱালিটো গ্ৰোৱাৰলৈ গ'ল তাৰপিছত 30 কেজি বডি ৱেটত আপুনি গ্ৰোৱাৰৰ পৰা বদলাই ফিনিচাৰলৈ শিফট হ'ব আৰু এই ফিনিচাৰটো কণ্টিনিউ থাকিব লাইফ টাইম পুৰা গাহৰিটো ডাঙৰ হোৱালৈকে আৰু আপুনি 2 কেজি দানা মেক্স টু মেক্স দিব তাহ 2 কেজি বা 3 কেজি হ'ব পাৰে আৰু প্ৰেগনেণ্টৰ কাৰণে কি কেনেকৈ হ'ব মানে এজনী প্ৰেগনেণ্ট গাহৰিয়ে আপোনাৰ 2 কেজি দানা খালে দিনটোৰ ভিতৰত আৰু প্ৰত্যেকটা পোৱালিৰ নামত 200 গ্ৰামকৈ এক্সট্ৰা দানা খাব মানে 200 গ্ৰাম 10টা পোৱালি আছে তো 10×200 গ্ৰামছ কৰি পেলাই যিখিনি এমাউণ্ট হয় সেইখিনি এক্সট্ৰা গাহৰিটো দানা খাব মাকজনীয়ে আৰু লগত তাই 2 কেজিটো অলৰেডি তাই খাই আছে চ' 2 কেজি প্লাছ আৰু যিখিনি দানা পোৱালিকেইটাৰ লগত পোৱালিকেইটাৰ কাৰণে বা বৰত মানে গাখীৰৰ কাৰণে তাই খাব লাগে যাতে গাখীৰখিনি তাই দিব পাৰে পোৱালিকেইটা চ' এনেকৈ কণ্টিনিউ হ'ব আৰু তাৰপিছত এডাল বড়োৰ কাৰণেও তেনেকৈ 2 কেজি বা 3 কেজি দানা খাব ডিপেণ্ডিং অন চাইজ আৰু কিমান দানা খাইছে আপুনি বুজি পাব দিওঁতে কিন্তু 2 কেজি মিনিমাম আপুনি দানা দিব লাগিব তাৰ ওপৰত কণ্টিনিউ হ'ব দানাৰ এমাউণ্টটো চ' এইখিনি হৈ গ'ল আৰু তাৰপিছত আপোনাৰ যিবোৰ খাহী কৰা গাহৰি আছে সেইবোৰক আপুনি এক্সট্ৰা ফিড দিব পাৰে বহুতে সোধে ব্ৰইলাৰ দিব পাৰি নেকি ব্ৰইলাৰ দানা দিব পাৰি নেকি দিব পাৰে আপুনি কাৰণ আপোনাৰ আপোনাৰ গ'লটো মানে গাহৰি মানে খাহী কৰাৰ ক্ষেত্ৰত কি হয় সোনকালে বডি ৱেট বঢ়াব লাগে চ' যিমান ফেটি দানা দিব যিমান মানে অভাৰঅল নিউট্ৰিশ্যন দানা দিব নিউট্ৰিশ্যন দি ভৰা তেতিয়া সিমানে জলদি গ্ৰ'থটো হ'ব গাহৰিটোৰ মানে খাহীটোৰ ক্ষেত্ৰত কৈছোঁ কিন্তু মাইকী গাহৰিক যদি আপুনি ব্ৰইলাৰ ষ্টাৰ্টাৰ দি ব্ৰইলাৰ দানা দি দিয়ে ব্ৰইলাৰটো তেনেকৈ ষ্টাৰ্টাৰ গ্ৰ'ৱাৰ আহে আৰু গাহৰিটো আহে আৰু ব্ৰইলাৰ দানা দি দিয়ে তেতিয়া গাহৰিজনী শকত হৈ যাব শকত হৈ গ'লে প্ৰেগনেঞ্চি কনচিভ নকৰিব গাহৰিটো গাভিন নহ'ব গাভিন নহ'লে পোৱালি নহ'ব আল্টিমেটলি গোটেইখন আপোনাৰ ফ্লপ হৈ যাব চ' গাহৰিক মানে মাইকী গাহৰিক দানা ব্ৰইলাৰ দানা দিব নালাগে বিয়াৰ ৱেষ্টৰ কথাটো মই ক'ব বিচাৰিছোঁ বিয়াৰ ৱেষ্টত বহুত বেছি ভাল নিউট্ৰিশ্যন আছে ৰিপৰ্টখন মই দেখাইছিলোঁ আগৰ ভিডিঅ'ত লাগিলে আকৌ এবাৰ লগাই দিম ইয়াতেও স্ক্ৰীণত প্ৰটিন পাৰ্চেণ্টেজটো বহুত বেছি হাই আছে কম্পেৰেটিভলি বাকীবোৰ দানাতকৈ আৰু সেইকাৰণে বিয়াৰ ৱেষ্টটো আপুনি 50-50 কৰিব পাৰে বিয়াৰ ৱেষ্ট আৰু কনভেনশ্যনেল যি আপুনি ফুড দিয়ে কমাৰ্চিয়েল ফুড যিকোনো কোম্পানী গডৰেজ হওক বা সোনা গোল্ড হওক বা মহাৰাষ্ট্ৰ পিক ফিড বা যি নহওক যিকোনো আপোনাৰ যি এভেইলেবল আছে সেইবোৰত মিলাই দিব পাৰে ইয়াৰ উপৰি বহুতে প্ৰশ্ন কৰে যে আমি কিবা থলুৱাভাৱে দিব পাৰোঁ নেকি দানা নিশ্চয় দিব পাৰে আপোনাৰ তাত পাকঘৰৰ ৱেষ্ট বাচি গৈছে কিচেন ৱেষ্ট বুলি কয় আপোনাৰ মানে পচা বস্তু মই দিব দিয়া নাই কিন্তু ভাত বনাইছে ভাত এক্সট্ৰা ৰৈ গৈছে মানুহে খোৱাৰ পিছতো ৰখি গৈছে ভাত বা যিকোনো বস্তু তেনেকুৱা পাকঘৰৰ সেইবোৰ গাহৰিক দিব পাৰে একো কথা নাই সেইটোৰ লগত এনেও সেইটোৰ লগতে গাহৰি তেতিয়া বাকী দানাটোৰ মানে হিচাপটো কমি যাব যিহেতু আপুনি সেইটো খুৱাই আছে আৰু গাহৰিটো গ্ৰ'থটো অনুসাৰে আপুনি বুজিও পাব যে কিমান মানে চাইজ লৈছে কেনেকুৱা ৱেইট লৈছে পোৱালিবোৰ হেলথটো বুজি পোৱা যাব দুমাহমানতে আপুনি গম পাব কিমান হেল্থ লৈছে মানে চাইজ লৈছে গাহৰিবোৰ ধুনীয়া হৈছে নে নাই দেখাত চ' কিচেন ৱেষ্ট দিব পাৰে লগতে মানুহে মাকৈ চাপৰ তুঁহগুৰি এইবিলাক এনেকৈ এনেকৈ কিবাকিবি দিয়ে গুদাটো এভইড কৰিব যিটো আমাৰ সাধাৰণতে বহুত মানুহে মানে গুদাটো প্ৰিফাৰ কৰি আছে গাঁৱৰ অঞ্চলত এতিয়াও তো গুদাটো এভইড কৰিব গুদাত একো নাই গুদাৰ বাহিৰে আপুনি মাকৈ দিছে মাকৈ গুড়া দিছে চাপৰ দিছে চাউলৰ গুড়া দিছে বা কিবা দিছে এইবোৰ আপুনি দিব পাৰে কিন্তু এইবোৰৰ কষ্টটো আপুনি সেনেকৈ হিচাপ কৰিব লাগিব 20-30% মানে ইচ মানে 100 কেজি দানাত আপুনি 20 কেজি যদি আপুনি 100 কেজি দানা বনাই লৈছে নিজে তেতিয়া আপুনি 20 কেজিৰ পৰা 30 কেজি যদি আপুনি মাকৈ লৈছে সেনেকৈ ভাগ ভাগ কৰি আপুনি 100 কেজিৰ মই এনে হিচাপ এটা দিছোঁ এপ্ৰক্সিমেট বনাই ল'ব পাৰে কিন্তু চাপৰৰ দামটো বেছি হ'ব ৰ মেটেৰিয়েলখিনি আপোনাৰ নিজৰ হ'ব যিহেতু আপুনি কিনি কিনি বা নিজৰ যদি আছে কিবা সেনেকুৱা বনাব লাগিব চ' কি কি ইউজ কৰিব পাৰে মই দেখাই আছোঁ মাকৈ ইউজ কৰিব পাৰে মাকৈটো বহুত বেছি কাৰ্বহাইড্ৰেট বেছি আছে প্ৰটিনৰ পাৰ্চেণ্টেজ কম আছে গতিকে আমি চাব লাগিব যে প্ৰটিনো সমানে পাইছে কাৰ্বহাইড্ৰেটো পাইছে কাৰ্বহাইড্ৰেট বেছিকৈ লাগে চবতকৈ তাহত প্ৰটিন লাগে তাহত ফেটছ লাগে তো সেনেকৈ নিউট্ৰিশ্যনখিনি লাগে চ' মাকৈ দিয়ে মানুহে চাউলৰ গুড়ি দিয়ে মানে চাপৰ আৰু কচু তচু দিয়া দেখা যায় সেইবোৰো দিব পাৰে মিঠা আলু চালু দিয়ে মানে আলু চালু দিয়ে সেইবিলাক বাকী যিবোৰ মানে কনভেনশ্যনেল ফিড দিব পাৰে দিয়ে আছে আপোনালোকে জানে চ' সেইবোৰো দিব পাৰে কিন্তু মেইনলি এইটো চাব যাতে গাহৰিটোৱে গোটেইখিনি নিউট্ৰিশ্যন পাইছে নে নাই যদি নিউট্ৰিশ্যন পাইছে তেতিয়াহ'লে গ্ৰ'থ ল'ব গ্ৰ'থ হ'লে আপোনাৰ ফাৰ্মখন সোনকালে ডাঙৰ হ'ব সোনকালে ডাঙৰ হ'লে বিক্ৰী ভাল হ'ব বিক্ৰী ভাল হ'লে আপোনাৰ ইনকাম ভাল হ'ব চ' এইখিনি কথা এইখিনি বস্তু দিব পাৰে আপুনি কমাৰ্চিয়েল ফিডো দিলে লগত এইবোৰ দিছে দিয়া কোনো কথা নাই কিন্তু হিচাপটো চাব লাগিব আৰু আপোনাৰ মানে পইচা হিচাপটো চাব লাগিব যে কিমান খৰচ হৈছে দানাত আৰু কিমান বেছি মানে দানা খৰচটোৱে মেইন মেনেজ কৰাটো চ' এইখিনি কথা হৈ গ'ল আৰু যদি কিবা ইনফৰ্মেশ্যন থাকে মই দেখাই দিওঁ আৰু দানাৰ দি থকাৰ কিছুমান ফুটেজো মই দেখাই আছোঁ এতিয়া কেনেকৈ মিক্স কৰোঁ কেনেকৈ দিওঁ কোনটো ষ্টাৰ্টাৰ কোনটো গ্ৰ'ৱাৰ এইখিনিও মই দেখুৱা চেষ্টা কৰিম চ' উইদাউট ৱেষ্টিং এনি টাইম বাকীখিনি আমি চাওঁ বোলো
So, how do you feel about this video? You can feed the gahori dana diya bikhoyat feeding, pig feeding upor jiman kini parisu information disu. Aru kisu clipsu mazor logai disu. Aru baki information kini gute video tu thodi basic precise ke aru zonai di bolay. Ma logai dim gute clip tu clip bur aru information bur numbers bur. So, how do you feel about this video? Jodi video tu sa feel about it, like koribo napa horibo. Aru manhor logot share koribo. Ei dhorono notun ke kam notun ke farm start koribo bisara manhor golor logot. আজি কানে এটু এখিনি আছিলে আৰু ইয়াৰ পিছত আৰু কিছু ডিটেইল ভিডিও ভ্যাকসিনেশনৰ ভিডিওটো আহি আছে অতি হুনকালে আৰু কিছু ম্যানেজমেন্ট বা ইত্যাদি ভিডিওৰ মার্কেটিংৰ ভিডিও লাষ্টত থাকিব আশা কৰিছো আমাৰ এই গুটেই সিরিজটো বহুত সাকসেসফুলি কমপ্লিট হ'ব আৰু মই পার্সনালি বহুত ভাল লাগিছে কথাবোৰ জনাবলৈ পাই আপোনালোকক শেয়ার কৰিবলৈ পাই যি কোনো কুৱেৰি থাকিলে তলৰ মোৰ হ্যান্ডেলছবোৰত ফেসবুক ইনষ্টাগ্ৰাম তাতে ফলো কৰি মেছেজ কৰিব মই পাৰালে আনসার কৰিব ট্রাই কৰিম আৰু কমেন্ট কৰি জনাব কেনেকুৱা পাইছে ভিডিওটো চাই পেলাই লাইক কৰিবল নাপাহৰিব বহুত ভাল লাগে লাইক কৰিলে আৰু কমেন্ট কৰিলে বহুত উৎসাহিত হওঁ আৰু উৎসাহিত হওঁ আৰু লগতে সাবস্ক্রাইব কৰিবলৈ চেনেলটো একদমেই নাপাহৰিব যদি ভিডিওটো চাই ভাল পাইছে তেতিয়া সাবস্ক্রাইব কৰিবলৈ একদমেই নাপাহৰিব ধন্যবাদ আৰু আগৰণুক ভিডিও আহি আছে